মই বহি আছো এখন নতুন গাড়ীত হন্ডাইৰ এখন এক্সটাৰ অতি শীঘ্ৰে আপোনালোকে এই গাড়ীখন অসমৰ ৰাস্তাই ভুঁয়ে গলিয়ে পদুলিয়ে সকলো পিনে দেখিব পাব এইফালে ডাঙৰকে লিখা থাকিব এক্সটাৰ এই গাড়ীখন স্পেশালি টাটা পাঞ্চ বা মারুতি সুজুকির ইগনিস এনেকুৱা মিড লেভেল যি কম্পেক্ট এসইউভি আছে এই কম্পেক্ট এসইউভিক টক্কর দিয়ার কারণে বনোৱা হৈছে আৰু হন্ডাৰ গাড়ী বহুত হিট হয় জানে এইখন গাড়ীও বহুত বেছি হিট হবলৈ গৈ আছে গাড়ীখনৰ যদি ফ্ৰন্ট লুকটো আপোনালোকে চাই গোটে চাইডটো চাওক পুৰা সমান ইয়াৰ পৰা এইটো সমান ষ্টাইলত দিছে যেনেকুৱা আমি ডাঙৰ ডাঙৰ গাড়ীবিলাক সমান দেখা পাওঁ জোঙা হেন নহয় তেনেকুৱা ফ্ৰন্টৰ পৰা তাৰ লুক দিছে তাৰপিছত এইফালে চাব পাৰে প্ৰজেক্টৰ হেডলাইন আছে তো যিহেতু আজিৰ পৰা ৰাস্তাই ঘাটে এইখন দেখিব আপোনালোকে ভিডিঅটো ভালদৰে চাওক কি কি আছে আপোনালোকৰ প্লেন বনাব পাৰে যদি 10 লাখ টকা আণ্ডাৰত গাড়ী লাগে আৰু এইফালে মাছৰ বাকলি দুটা টেক্সাৰ দিছে তো এইখনে গাড়ী আজি লঞ্চ হৈ আছে 5 চালাহৰ 11 ঘণ্টাই আৰু পিছফালৰ লাইটটো চাওক ইয়াতো এইচ যেনেকৈ আগৰ ডিআৰএলটোৰ তেনেকুৱা এইচ আৰু এটা বহুত ভাল 6 এয়াৰবেগ ষ্টেণ্ডাৰ্ড মানে আপোনালোকে একদম কম বেছ মডেলখন ল'লেও 6টা এয়াৰবেগ পাবই তো ষ্টেণ্ডাৰ্ড কৰিছে পিছফালে চাওক এইটো লুক গাড়ীখন 6 লাখ টকাৰ পৰা আৰম্ভ হৈ 10 লাখলৈকে যায় টপ মডেল আৰু এইটো ৰিকুৱেষ্ট চেন্সত দিছে তাকে টিপি ফেলে খুলি দিব পাৰি এই ৰিকুৱেষ্ট চেন্সতটো মানে কি যেতিয়া আপোনাৰ চাবি পাত পকেটত থাকে ওচৰত থাকে সেইটো মাৰি দিলে এটা ৰিকুৱেষ্ট দিয়া হ'ল তো এইটো টিপি পিনে ওলাই আহিব পাৰে এতিয়া ইয়াত তাৰ লক কৰিব নালাগে আৰু ৰিকুৱেষ্ট দিব পাৰি আনলক হোৱাৰ কাৰণে আৰু ভিতৰ পিনে যদি চাই আপুনি এটা ফিলিংছ পাব হন্ডাইৰ নিয়স ভেনু ক্ৰেতা এনেকুৱা ফিলিংছটো অলপমান ভিতৰত ভিতৰত বহাৰ লগে লগে এজন এক্সপাৰ্ট লাগিব হে দাদা আছে ৰ'ব দাদা প্ৰথম মতে স্টার্টটো কৰি লওক এচিটো চলক এইফালে মোবাইল চার্জিংৰ অপচন পাব এইফালে এনেকে দিয়াৰ লগে লগে মোবাইল চার্জিং হৈছে না উইজেন মোবাইল চার্জিং কৰা হ'ব আৰম্ভ তাৰপিছত এচিটো পাব অটোমেটিক ফুললি অটোমেটিক বেস মডেলত থাকে মেনুৱেল এচি পাব আৰু সবচে ভাল লগা এই ডেস্ক কেমটো লাগি আহে যিটো ইম্পৰ্টেণ্ট মই এটা ভিডিঅ' বনাইছিলোঁ ডেস্ক কেমটো কিমান ইম্পৰ্টেণ্ট হয় যে ক'ৰবাত ধৰক এক্সিডেণ্ট হৈ গ'ল কাজিয়া লাগে না যে মই ভুল কৰা নাই তুই ভুল কৰিছা অমুক কৰিছা কমিছা কিন্তু হন্ডাই ষ্টেণ্ডাৰ্ড দি দিছে এইটো মানে আহে গাড়ীৰ লগত আহে এক্সট্ৰাকে এক্সাৰচাইজ লগাব নালাগে আৰু এই ডেস্কেমটোৱে আপোনাকো ৰেকৰ্ড কৰি আছে এইফালে চাওক মই আমাকো ৰেকৰ্ড কৰি আছে আৰু এইফালেও ৰেকৰ্ড কৰি আছে তো ফুটেজ চাব পাৰে ড্ৰাইভাৰজনেও চাব পাৰে পেডেল শ্বিফ্টাৰ পাব আপোনালোকে যদি অট'মেটিকখন লয় মানে মেনুৱেল কৰি ফেলে অট'মেটিকত যি পেডেল শ্বিফ্ট কৰিব পাৰি তাৰপিছত ষ্টিয়াৰিং ডেলো আপুনি আপ ডাউন কৰিব পাৰে জাষ্ট টেলিস্কোপিকটো নাপায় ওপৰে ওপৰে নিয়াৰ কাৰণে আৰু বাকী ইয়াৰ টায়াৰ প্ৰেছাৰটো চাব পাৰি না কিমান আছে প্ৰেছাৰ চাব টিপিএমএছ বুলি কয় এটো টায়াৰ প্ৰেছাৰ মনিটৰিং ছিষ্টেম বুলি কয় এটো আচ্ছা তাৰপিছত ইয়াতো বাবা কষ্ট ভালে আছে সব এটো আৰু কল গ্লোব বক্সটো কুল গ্লোব ব্লকস তো আপোনালোকে যদি ঠাণ্ডা ঠাণ্ডা কিবা গ্যাসিয়ার কিবা থব ইচ্ছা করে অলপ অলপ ঠাণ্ডা হৈ থাকিব আৰু হয় হয় আৰু আজিকালি গাড়ীত এই এসওএস সুইচটো দিয়ে ধৰক আপোনাৰ কিবা বিপদ হ'ল এই সুইচটো টিপি দিয়াৰ লগে লগে ইয়াত সেফ থকা 5 জন মানুহৰ নাম্বাৰৰ লৈকে আপোনাৰ লোকেশ্যন যাব ফোন গুচি যাব তাৰপিছত এইটো এই ফালতো আছে এইটো টিপি দিয়াৰ লগে লগে গাড়ীখনৰ কোম্পানীৰ তালৈ হন্ডাই ছাৰ্ভিচ চেণ্টাৰলৈ গুচি যাব ফোন কল গাড়ীখন যদি কিবা হয় ব্ৰেকডাউন হয় আৰুতো ব্লু লিংক আছে এইফালতো এইটো আপোনাৰ কানেক্ট হৈ থাকে ছানৰূপ আছে কিন্তু ছানৰূপখন এনেকৈ গলটো উলিয়াবলৈ ব্যৱহাৰ কৰা বস্তু নহয় দিয়ক ছানৰূপখনৰ যিটো কনচেপ্ট মই অলপমান কৈ দিছোঁ যিবিলাক ইউৰোপীয়ান কাউণ্ট্ৰি ন তাত বহুত ঠাণ্ডা থাকে তো কি হয় ছানলাইট পৰাৰ কাৰণে এই ছানৰূপখন মানে তাত বনাইছিল কিন্তু এইটো অল অভাৰ দ্য ৱৰ্ল্ড ইমান পপুলাৰ হৈ গ'ল আজিকালি মানুহবিলাকে গলটো উলিয়াবলৈ এনেও কৰে কিন্তু আমাৰ দৰে দেশৰ একচুৱেলি ছানৰূপৰ কাৰণ কোনো সেয়ে নাই আৰু আণ্ডাৰ 10 লাখ টকাৰ গাড়ীৰ ভিতৰত আপুনি ৰিয়াৰ এচি ভেন নাপায় ইয়াত ৰিয়াৰ এচি ভেন পৰ্যন্ত আছে পিছফালেও এচি পাব আৰু এতিয়া একবাৰ পিছফালে বহি চাওঁ তো যিহেতু এইখন মিডিল ক্লাছ মানুহৰ গাড়ী হ'ব এখন 6 লাখৰ পৰা 10 লাখৰ ভিতৰত তো ভালদৰে দেখাই আছোঁ কাৰণ বেছিভাগে এইটো ৰেঞ্জৰে গাড়ী চাই না লেগ ৰুম যদি কয় ঠিকে আছে আৰু নৰ্মেল আৰু এই বস্তুখন চাব পাৰি এইখন সমান নহয় হা ইয়া এইখিনি মানৰ পৰা এনেকৈ গুচি গৈছে এইটো হচ্ছে সমান নহয় আপুনি ভিডিঅ'ত চাগে অনুভৱ কৰিব পাৰিব নে নাই এইফালে অলপমান এনেকুৱাকৈ গৈছে তো অসম মানুহৰ কাৰণে মানে অলপমান সেই আছে এতিয়া বুট স্পেচ চব আৰু ভালে একবাৰ চাই লওঁ বুট স্পেচটো শেষত তাৰপিছত আমি এইখন লঞ্চ কৰিব যাম ডিকি স্পেচ ঠিকে আছে আৰু বাবু তুমি একবাৰ ইয়াৰ ভিতৰত সোমোৱাচোন পাৰা না সোমোৱা তো ইয়াৰ দৰে এটা চলি আৰামছে সোমাই যায় এটা নহয় ইয়াৰ দৰে 3টামান সোমাই যাব মজা ভাল লাগছে না বঢ়িয়া আৰু বুট স্পেচতো পুৰা লাইট ছেট সকলোবিলাক আছে টায়াৰ তোৰ ঠিকে আছে টায়াৰ কিমান আছে আপোনাৰ আছে R15 আগৰ পিনে ডিছ আছে পিছৰ পিনে চাগে ড্ৰাম আৰু শেষত একবাৰ ইঞ্জিনটোও চাওক তো 1200 চিচিৰ এইটো এটা ইঞ্জিন হয় 4টা চিলিণ্ডাৰৰ ইঞ্জিন আৰু মাইলেজ বোলে 18-19ৰ ভিতৰত দিয়ে আৰু কোম্পানী ক্লেইম কৰে 19.4 তো আপুনি পাব আৰু 18-19 মাইলেজ ভালে বুলি ক'ব পাৰি আৰু
185 ground clearance olop man slight kom jen lagise ground clearance tu kintu soli jay aru kintu act to defender type aru aru eya ase amar ujjal bhai mollogote porisil ujjal bhai ajikale honda kam kore aru ei gari khon amar nolbari horai ghar honda to upolobdho eto upolobdho nolbari horai ghar launch hoigisi na amar gari iyate launch holgule tate upolobdho to nolbari to apuna loke ei khon pai jabo aru eta bostu sabo neki gari launchot manus haoke bhotti hoigise dealer amar কিন্তু এটা কথা দিও পারিলে আপুরা লোক যে টাউন এনসরত থাকে না এই অটোমেটিক গাড়ি নলবো সরি ম্যানুয়াল গাড়ি নলবো অটোমেটিক লগা দি খালি কারণ ম্যানুয়াল গাড়ি জামানা আর গুছি গলার আপনারা বাইরত ছাবো এখানে ম্যানুয়াল গাড়ি কনসেপ্টে নাই বাইরত সব অটোমেটিক অলপ দুই এক পয়সা অটোমেটিক বেশি পড়ে কিন্তু চলায় আরাম আছে বেশি রাস্তা কনস্ট্রাক্ট সরি মনোযোগ দিব পারি ইংরাজি নং দে মনোযোগ দিব পারি তার উপরে ভরি নি বিখাই ট্রাফিক তো অটোমেটিক বেস আজি খালি ওই আসক টায়ার প্রেসারও আই আছে কিমান আছে 47 48 46 46 মজা এইফালে গুগল ম্যাপ আৰু আজিকালি গাড়ীবিলাক এখন গাড়ীও চুৰি চুৰে চুৰ কৰি লৈ যায় ডিলাৰৰ পৰা গাড়ীখন বন্ধ কৰি দিব পাৰি চুৰে চলাই থাকোঁতে গাড়ী চলি থকাত বন্ধ নহয় এক্সেল ৰিজনটো হলকি গাড়ীখন ৰানিংত আছে গম পাই থাকিব আমাৰ সিগনেলত গাড়ীখন যেতিয়া বন্ধ মানে তেল ভৰাব যাব বা ক'ৰবাত ইঞ্জিনটো অফ কৰিব তাৰপৰা লক কৰি দিব মানে গাড়ীখন আৰু নিব নোৱাৰে মানে ইঞ্জিন জট অফ হয় মেইনলি গাড়ীখন চলি থকাত দিলে তো এক্সিডেন্ট হৈ যাব কাছে নিয়ে চুরেও এক্সিডেন্ট হৈ যাব কিন্তু চুরেও মরব না লাগে কিন্তু জট স্টপ হয় গাড়ীখন তাতে রাখি দিব গাড়ীখন তারপর নিব নোৱাৰে কি সিম তিন টেকনোলজি আছে নাকি সিম আছে ভিতর জিপিএস এখন সিম আছে মানে জিপিএস সিস্টেম আছে ব্লুলিং বলি কয় আমাৰ ওইখানে হল এক্সটার মোর মতে যদি আপুনি লম বলি ভাবিছে একবার ভাবি চাব পারে একবার টেস্ট ড্রাইভ সেট ডিপ্লয় ফেলে রোড প্রেজেন্ট তো কেন এনপা মানে রাস্তাত মানে ছাবো না একদম অতি উত্তম পাঁচ বহুত চললো পাঁচ তো খেলে ভাল লাগছে রো টক্কর দেয় যাবে টক্কর দেয় সব হইছি টক্কর নিশ্চিত মানে মই ড্রাইভার আপনি তা মানে হে এসে অফিসে গেছি ম্যানেজারে চাওক না এই বিয়া কথা দিছি পরেকার হন্ডাই ইমেন মানু এখন গাড়ি লঞ্চ করতে মাতি দিছে সেলুটে ভাইয়ে মই বহু গাড়ি লঞ্চত গেলু কিন্তু হন্ডাই হরাই গার হন্ডাই হিতু কছি না আজি বিয়া মানে এক্স ড্রাইভারক মাতি দিছি মানে এক্স মানে এক্স যাজ যাজ তার মানে আছে তার মানে গাড়ি অসরে বজরে সবকে মাতি দিছি আ খাবি আপি ছাপি তিরি সিরি সব আইছি এটা বল ভাই প্যাকেট লাঞ্চ খাও মোর মতে প্যাকেট লাঞ্চের ভিতরে থাকবো একটা বুন্দার লাড়ু সিংরা আটা সিংরা আটা এই কিবা যে 10 টাকা যে ঠান্ডা দিয়ে ঠান্ডা 10 টাকা ঠান্ডা যদি অল্প অ্যাডভান্স করেছে কল এটা তো আহিলো এইটোৱে আছিল এটা সৰু ভিডিঅ' আৰু এটা কথা মানে মোৰ যিখন থাৰ আছে থাৰখন মানে এই নেক্সট ভিডিঅ'ত ভালকৈ কম দক ভালকৈ বুজি কম অলপ কিবা এটা ডিচিশ্যন লৈছোঁ যে কিবা এটা সলনি কৰি কিবা আনা তো চাম কি হয় এতিয়ালৈকে এইটোৱে ভিডিঅ' আছিল সৰু ভিডিঅ' এটা এক্সট্ৰা বাই বাই